সোণাপুৰ ৰাজচক্ৰৰ অন্তৰ্গত ডিগাৰু হালদিবাৰী ডক্টৰ ভূপেন কামানৰ হেৰিটেজ ফিল্ম চিটিত পোন প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'বলৈ গৈ আছে আন্তঃৰাষ্ট্ৰীয় আলি আলিগাং ফেষ্টিভেল। উল্লেখযোগ্য যে সোণাপুৰ মিচিং সমাজৰ উদ্যোগত অহা মাৰ্চ মাহৰ 6 আৰু 7 তাৰিখে এক বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠানেৰে এইবুলি অনুষ্ঠিত হ'ব আন্তঃৰাষ্ট্ৰীয় আলি আলিগাং ফেষ্টিভেল। উক্ত অনুষ্ঠানত পৰম্পৰাগত গীত নৃত্যৰ লগতে মিচিং সমাজৰ পৰম্পৰাগত পূজাসমূহো অনুষ্ঠিত কৰা হ'ব বুলি উদ্যোক্তাসকলে জানিবলৈ দিয়ে। এইবাৰ আমি ইণ্টাৰনেশ্যনেল আলি আলিগাং 2020-21 সোণাপুৰ চাৰ্কুলৰ ভিতৰত হালদিবাৰীত ইয়াতে আমি মই এখন ইয়াতে হেৰিটেজ ফিল্ম চিটি নিৰ্মাণ কৰি আছোঁ। ইয়াৰ সন্মুখতে এই ফিল্ডত আমি পাতিব বিচাৰিছোঁ। এইটো আমাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আমাৰ সোণাপুৰ মিচিং ছ'চাইটিয়ে। আমি 6 আৰু 7 মাৰ্চত এইটো পাতিম বুলি মানে অলৰেডি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আলি আলিগাং আচলতে ফাগুনৰ প্ৰথম বুধবাৰে পতা হয়। ফাগুনৰ প্ৰথম বুধবাৰে এইবাৰ 17 ফেব্ৰুৱাৰীত হৈছে, কিন্তু 17 ফেব্ৰুৱাৰীত ষ্টেট গভৰ্ণমেণ্টৰ ঢকাখানাত হ'ব। তাতে আমাৰ চিফ মিনিষ্টাৰ আৰু ময়ো হোম গভৰ্ণমেণ্টৰ জ্যোতিষ্ঠৰ মই গভৰ্ণিং বডিৰ মেম্বাৰ হিচাপে তাত থাকিবলগীয়া হয়। গতিকে আমি অলপ বেক কৰি দিছোঁ। 6 আৰু 7 মাৰ্চ মানে ফাগুনৰ ভিতৰতে পৰে আৰু তেতিয়া আমাৰ বাকী অন্যান্য আৰ্টিষ্টবিলাকো বা বিভিন্ন অংশগ্ৰহণকাৰী শিল্পীসকলেও আমাৰ আৰু শুভাকাংক্ষীবিলাকো তেওঁলোকে ইয়াত আহিব পাৰিব বুলি আমি ডেটটো অলপ বেক কৰি পিনি 6 আৰু 7 মাৰ্চত পাতিবলৈ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। কোন কোন দেশৰ লগত আপোনালোকে সংযোগ স্থাপন কৰিব? আমি সদ্যহতে আমাৰ ডুবাই লণ্ডন পেৰিছ আমেৰিকাৰ লগত অলৰেডি টাই আপ হৈছে। তাতে ডুবাইত মোৰ প্ৰথম চিনেমাৰ হিৰোইন পূৰ্ণিমা মিলি তাত থাকে। তাৰপিছত আপোনাৰ লণ্ডনত থাকে ডক্টৰ ঝৰ্ণা কুম্বা, তাইও ভাল ডান্সাৰ মানে মোৰ এই শিষ্য বুলি ক'ব পাৰি। তেওঁলোকে আগতে মই চিনেমা কৰিবলৈ যাওঁতে মোৰ পৰা তেওঁলোকে অটোগ্ৰাফ বিচাৰে, কিন্তু এতিয়া তাইহঁতে লণ্ডনত আছে যিহেতু তাইও ভাল ডান্সাৰ। তাৰপিছত আৰু জুৰি পেগু, তাই মাজুলীৰ ছোৱালী আছিলে নীতম তুৰি, তাৰপৰা তাই ক্লাছ 9 থাকোঁতে মই দূৰদৰ্শনত পাৰফৰ্মেঞ্চ কৰাইছোঁ, আলি আলিগাঙে পাৰফৰ্মেঞ্চ কৰাইছিলোঁ। গতিকে তাইক আকৌ মই পেৰিছৰ পৰা তাতে আমি ভিডিঅ' কনফাৰেঞ্চত তেওঁলোকক গুমৰাগ ডান্সৰ পাৰফৰ্মেঞ্চ কৰাই পিনি আমি ৱৰ্ল্ডৰ লগত আমাৰ মানে লোকেল অসমৰ লগত ভাৰতৰ লগত টাই আপ কৰাম। আৰু আৰু ভাৰতৰ আমাৰ বেংগালোৰ দিল্লী মুম্বাই এইবিলাকৰ লগতো আমাৰ বহুত মানুহ আছে, আমাৰ ছ'চাইটি আছে, এইবিলাকৰ লগতো আমি টাই আপ কৰি পিনি ভিডিঅ' কনফাৰেঞ্চৰ যোগেদি আমি পাতিব বিচাৰি আছোঁ। সোণাপুৰৰ পৰা আদিত্য বৰুৱাৰ ৰিপৰ্ট, নিউজ নেক্সট। সগৌৰৱেৰে যোৱা 17 বছৰ ধৰি সোণাপুৰ অঞ্চলত ৰাইজৰ সেৱাৰ মানসেৰে হোটেল ব্যৱসায় আৰম্ভ কৰা অন্যতম এজন অসমীয়া ব্যৱসায়ীৰ কষ্টৰ ফচল ডিলাইট ধাবা। সদায় থলুৱা খাদ্যৰ ওপৰত গুৰুত্ব দিয়া এইখন ধাবাত থালি একেবাৰে কম মূল্যত উপলব্ধ। সুস্বাদু খাদ্য, সম্পূৰ্ণ ঘৰুৱা ৰুচি সমৃদ্ধ এসাঁজ খোৱাৰ আপুনি ইচ্ছা কৰিছে নেকি? তেন্তে আহক সোণাপুৰৰ ডিলাইট ধাবালৈ, য'ত পাব সকলো ধৰণৰ উৎকৃষ্টমানৰ খাদ্য সম্ভাৰ। যোগাযোগ কৰক 9954277793 অথবা 9859139171। News Nest, we are unstoppable.